বুদিছো বাতৰি মাজলৈ বিহাৰী সম্প্ৰদায়ৰ পবিত্ৰ উৎসৱ ছট পূজা উপলক্ষে জাগিৰোডত ভাৰতীয় যুৱ মঞ্চৰ উদ্যোগত উলহ মালহেৰে আয়োজন কৰা হৈছে চাৰিদিনীয়া কঠোৰ ব্ৰতৰ অন্তত সম্পূৰ্ণ বৈদিক ৰীতিনীতি আৰু ধৰ্মীয় পৰম্পৰাৰে এই পূজা অনুষ্ঠিত কৰা হয় কোভিড সৃষ্ট পৰিবেশৰ বাবে এবাৰ আন আন ধৰ্মীয় অনুষ্ঠানৰ দৰে ছট পূজাৰ ক্ষেত্ৰতো প্ৰশাসনে কেতবোৰ নিৰ্দেশনা জাৰি কৰিছে সেই প্ৰশাসনৰ নিৰ্দেশনা অনুসৰণ কৰি আন আন বছৰৰ তুলনাত কিছু অনুষ্ঠিতীয়াকৈ ছট পূজাৰ আয়োজন কৰা হৈছে জাগিৰোডত সমগ্র দেশের জাগিৰোডতো এই ছট পূজা আয়োজন করা হয়েছে আর মই বর্তমান উপস্থিত আছো জাগিৰোডত আর জাগিৰোডর ভারতীয় যুব মঞ্চর উদ্যোগত এই ছট পূজার আয়োজন করা হয়েছে আর মই সমগ্র পরিবেশ দেখাবলে অনুরোধ জানাইছো এনে ধরনের যে ছট পূজা এই ছট পূজা উদযাপন করা হয়েছে আর চারিদিনিয়া যে কঠোর ব্রত সেই ব্রতর অন্তত আসলতে এনে ধরনের পূজা যে উদযাপন করে আর এই দৃশ্য মই দেখাইছো জাগিৰোডর ভারতীয় যুব মঞ্চর উদ্যোগত এনে ধরনের প্রতি বছরে এই পূজা আয়োজন করা হয় আর এইবলি তার ব্যতিক্রম হওয়া নাই কিন্তু এটা কথা কব লাগবে যে কোভিড সৃষ্ট যে পরিবেশ সেই পরিবেশের বাবে আসলতে কিছু অনুষ্ঠুপিয়াক এই যে পূজার আয়োজন করা হয়েছে আমার মাজত পূজা উদযাপন সমিতির বিষয় ববিয়া সকল আছে আমি তেখেতসকলৰ কিছু কথা জানিব বিচাৰিম এইবেলি আপোনালোকৰ ছট পূজাৰ আয়োজন কৰিছে কিন্তু চৰকাৰে বিভিন্ন ধৰণৰ নীতি নিয়ম বান্ধি দিছে কি ক'ব চৰকাৰৰ নিয়ম অনুসাৰে আমি আজি ছট পূজাৰ উদযাপন কৰিছোঁ চৰকাৰে যিবোৰ নীতি আমাক নীতি নিয়ম পালন কৰিব দিছে ঠিক সেইদৰে আমি ছট পূজা ঘাটত চৰকাৰৰ নিয়ম অনুসাৰে আমি পূজাটো মনস্থ কৰিছোঁ কিমান বছৰ আপোনালোকৰ এই পূজা এই পূজাটো আমি 1982 চনৰ পৰা এই এছপান শিল্প মিলনৰ ভিতৰত আমি জাগিৰোডবাসী ছট পূজাৰ আয়োজন কৰি আছোঁ আৰু আজিলৈকে এইখন ছট পূজাৰ আজি আমাৰ বয়স মানে 42 বছৰ হৈ গ'ল এই ছট পূজা এছপান মিল শিল্প মিলনত পতা সকলোৱে ৰাইজে অসমীয়া বঙালী হিন্দু ভোজপুৰী মাৰৱাৰী সকলোৱে এই ছট পূজাটো পালন করে আর এই ছট পূজা করলে মানুষের মনের যি ভাব মনের যি কথা থাকে এই ছট মাজা ওসর যদি প্রার্থনা করে নিজের মনোকামনাটা পূরণ করব পারে হয় নিশ্চয়কৈ দেখা গৈছে যে পৰম্পৰাগত যি নিয়ম আৰু যি বৈদিক যি ৰীতি নীতিৰে এই পূজা উদযাপন কৰা হয় আৰু এই পূজা অনুষ্ঠিত কৰোঁতে যে ভক্তৰ যি মনোকামনা সেই মনোকামনা পূৰণ হয় বুলি এক লোকবিশ্বাস আছে যিহেতু কোভিড সৃষ্ট পৰিৱেশৰ বাবে এইবেলি কোনো ধৰণৰ যি পূজা উদযাপনৰ ক্ষেত্ৰত বিভিন্ন নিষেধাজ্ঞা চৰকাৰ বা প্ৰশাসনে জাৰি কৰি আহিছে আৰু সেই যি নিষেধাজ্ঞাসমূহ পালন কৰি এইবেলি এই যে জাগিৰোডৰ যি ভাৰতীয় যুৱ মঞ্চৰ যি ছট পূজা উদযাপন সমিতি সেই উদযাপন সমিতিও এইদৰে পূজা আয়োজন কৰিছে দেশে নলবাৰী খবৰ নলবাৰী দিন দুপৰতে পিষ্টল ধাৰী ডকাইতে লুটিলে 65 লাখৰো অধিক টকা ধন লুটি এজন প্ৰত্যক্ষদৰ্শী গুলিয়াই বাইকেৰে উঠা হ'ল ডকাইতৰ দলটো নলবাৰীত চাঞ্চল্যকৰ বেংক ডকাইতি গুলি চলাই লুটিলে 65 লাখৰো অধিক টকা ডকাইতৰ গুলিত আহত যুৱক শুকুৰবাৰে দুপৰীয়া গ্ৰাহকৰ বেশত নলবাৰী ৰমায়াপুৰত থকা পঞ্জাব নেশ্যনেল বেংকত সোমাল চাৰি ডকাইত মূৰত হেলমেট মুখত মাস্ক পিন্ধি বেংকত সোমোৱাৰ পাছতে ডকাইতৰ দলে উলিয়াই ল'লে পিষ্টল বেংকৰ বিষয়া কৰ্মচাৰীক গান পইণ্টত ৰাখি যুৱকৰ দলে কাঢ়ি ল'লে লকাৰৰ চাবি তাৰ পাছত বেংকৰ ভিতৰতে গুলী চলাই দিন ডকাইতে লুটি নিলে 65 লাখৰো অধিক টকা মাত্ৰ 10ৰ পৰা 12 মিনিটৰ ভিতৰতে ধন লুটি বাইকেৰে উঠাও হ'ল দুৰ্বৃত্তৰ দল দহ মিনিট বাৰ মিনিটমান সময়তে এইখিনিতে শেষ কৰি পেলাইছে
বেংকৰ ভিতৰত গুলিৰ শব্দ শুনাৰ পাছতে বেংকৰ কাষত গোট খালে স্থানীয় লোক। আতংকিত লোকসকলে তৰ্কিব পৰাৰ আগতেই বেংকৰ বাহিৰতো উঠাই মুঠাই গুলিয়ালে ডকাইতৰ দলে। ডকাইতৰ গুলিয়ে আঘাত কৰিলে নয়ন দাস নামৰ এজন স্থানীয় যুৱকক। ভৰিত গুলি লগা নয়ন দাস এতিয়া চিকিৎসাধীন হৈ আছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত। তাহাঁতে ওলাই দেৰ সময়ত মই বাহিৰত আমি চিঞৰি দিলোঁ ডকাইত ডকাইত ডকাইত। মানুহখিনি জম লগে লগে আৰু ব্যংকাৰ কৰি দিলে এটা কোনোবাৰ কাৰোবাৰ গাবত লৈ গাত এটা গুলিও লাগিছে বোলে ভৰিত চাৰিজন চাৰিজন দুখন বাইকত চাৰিজন কি বাইক এই পিছত দেখি ডাঙৰ বাইক আজিকালি নাম্বাৰ নাই ব্লেক ব্লেক ইংকি মাৰা আছে ব্লেক ইংকি মাৰা আছে। হিন্দী ভাষাতে ধমক দিছিল ডকাইতৰ দলে। মংগোলীয় মুখাবয়বৰ ডকাইতৰ দলটো কাষৰীয়া ৰাজ্যৰ পৰা অহা বুলি সন্দেহ বেংক কৰ্মচাৰীৰ। আহি পেলাই মোৰ তালৈ সোমাই গৈছে, পিষ্টল দেখুৱাইছে, বাহাৰ নিকালোঁ এচাতে মই বাহিৰত ওলাই আহিলোঁ। আহিলে তাৰে পইচাখিনি চবখিনি ওলাই লৈছে। মণিপুৰী হেন টাইপৰ মানুহজন অলপ হেনহেন টাইপৰ লাগে। তো একটো অন্দৰ আয়া থা পূৰা বন্দুক লৈকে বাদ মে মেনেজাৰ কাহে পুছা উচকে বাদ দু তিন ফায়াৰ ৰাউণ্ড ফায়াৰিং কিয়া উচকে বাদ ফিৰ বোলা কেছ কাহে গালি উলি বকা। নলবাৰী চহৰৰ মাজমজিয়াত সংঘটিত ডকাইতি কাণ্ডৰ খবৰ পোৱা মাত্ৰকে ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। ইতিমধ্যে ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে তিনি যায় খালী কাৰ্টিজ, লগতে আৰক্ষীয়ে জব্দ কৰিছে বেংকৰ ভিতৰত সংযোজিত প্ৰতিটো চি চি কেমেৰাৰ ফুটেজ। এই প্ৰাৰম্ভিক তদন্ততে ভাইটেল ক্লু লাভ কৰা বুলি দাবী কৰিলে নলবাৰীৰ আৰক্ষী অধীক্ষকে। এইটো যিটো ঘটনা হৈছে তো এতিয়া আমি গোটেই তদন্ত যিটো আছে আৰু আমাৰ আৰম্ভ হৈছে আৰু আমি বহুত ডেফিনেট লিডছো পাইছোঁ, ঠিক আছে। অলৰেডি আমি চি চি টিভি ফুটেজো চাইছোঁ, মানুহৰ লগত কথাও পতা হৈছে, ডেফিনেট লিডো আছে কি কোন ইয়াত মানে জড়িত হ'ব পাৰে। 10 মিনিটৰ ভিতৰতে পঞ্জাব নেশ্যনেল বেংকৰ পৰা 65 লাখ টকা লুটি 4 ডকাইতে বাইকেৰে পলায়ন কৰা ঘটনাই নলবাৰীত সৃষ্টি কৰিছে চাঞ্চল্যৰ। নলবাৰীৰ পৰা ত্ৰিদীপ কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰু বিপিএফৰ পিছত বিজেপিৰ টাৰ্গেটত অগপ। সমষ্টিক লৈ অগপ বিজেপিৰ মাজত সংঘাতৰ উকমুকনি। অগপৰ দখলত থকা বহুকেইখন আসন বিচাৰিছে বিজেপিয়ে। কমলপুৰ, পাটাছাৰ, কুচি, বৰহমপুৰ, পশ্চিম গুৱাহাটীকে ধৰি বহুকেইটা সমষ্টিত প্ৰাৰ্থিত্ব দিয়াৰ এতিয়া যুঁজা কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে। বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়াৰ ইংগিতৰ পিছতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অগপই। আসন এৰি দিয়াটো দূৰৰে কথা, 2021ৰ নিৰ্বাচনত অগপই দাবী কৰিব 40খনকৈ আসন। আৰু এবাৰ বিপিএফৰ পিছত বিজেপিৰ টাৰ্গেটত আছে অসম গণ পৰিষদ। সমষ্টিক লৈ এতিয়া অগপ বিজেপিৰ মাজত সংঘাতৰ উকমুকনি দেখিবলৈ পোৱা গৈছে, য'ত ইতিমধ্যেই বিজেপিয়ে অগপৰ দখলত থকা বহুকেইখন আসনত প্ৰাৰ্থিত্ব দিব বিচাৰিছে। আনহাতে অসম গণ পৰিষদে এইবাৰ পূৰ্বতকৈ অধিক আসন বিচৰাৰ কথা ব্যক্ত কৰিছে, 40খনৰ অধিক আসন বিচৰাৰ কথা ব্যক্ত কৰা হৈছে। বলেন ভট্টাচাৰ্য আছে আমাৰ সৈতে, এই সন্দৰ্ভত অধিক জানিবলৈ আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ বলেনৰ সৈতে। বলেন, আপোনাৰ কাষলৈ আহিছোঁ। আৰু এইবাৰ অগপৰ দখলত থকা বহুকেইখন আসনত প্ৰাৰ্থিত্ব দিয়াৰ কথা বিবেচনা কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে, গতিকে সংঘাতৰ সূত্ৰপাত হোৱাৰ কিবা সম্ভাৱনা আছে নেকি, যিহেতু অসম গণ পৰিষদে এইবাৰ 40খন আসন বিচাৰিব বুলি ইতিমধ্যেই জানিবলৈ দিছে News18ৰ আগত। চাওক, নিৰ্বাচনৰ দিন সমুচাপি অহাৰ লগে লগে ইতিমধ্যে দলীয়ভাৱে কুচকাৱাজ আৰম্ভ হৈছে আৰু কোন সমষ্টিত বিশেষকৈ কোন প্ৰাৰ্থীৰ জয় হোৱা নিশ্চিত থাকিব আৰু তাক লৈ ইতিমধ্যে অংক আৰম্ভ হৈছে। আৰু এই অংকৰ মাজতে যিহেতুকে এলায়েন্সত থকা অগপ, ভাৰতীয় জনতা পাৰ্টি আৰু BPF আছিলে পূৰ্বে, কিন্তু অহা 21ৰ নিৰ্বাচনৰ সময়ছোৱাত, বিধানসভা নিৰ্বাচনৰ সময়ছোৱাত আচলতে BJPয়ে মিত্ৰতাত কাক ৰাখিব তাকে লৈ এই মুহূৰ্তত এক ডাঙৰ প্ৰশ্ন সৃষ্টি হৈছে। আৰু বিশেষতীয়াকৈ BPFৰ লগত সংঘাত আৰু শেহতীয়াকৈ এতিয়া দেখিব পোৱা গৈছে অসম গণ পৰিষদৰ সতে মিত্ৰতাত যে কিমানখন আসন এৰি দিব তাক লৈ ইতিমধ্যে এক অংক আৰম্ভ হৈছে, যি অংকক লৈ ইতিমধ্যে অসন্তুষ্টি প্ৰকাশ কৰিছে অসম গণ পৰিষদে। কাৰণ দেখিব পোৱা গৈছে অগপৰ দখলত থকা 14খনকৈ আসনৰ তাৰে 5খনকৈ আসনত পুনৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা ইতিমধ্যে এক প্ৰকাৰ মত প্ৰকাশ কৰিছে। আৰু যদি এয়া হয় তেতিয়াহ'লে অসম গণ পৰিষদৰ আৰু ভাৰতীয় জনতা পাৰ্টীৰ মাজত প্ৰাৰ্থিত্বকেন্দ্ৰিক এক সংঘাতে যে বিৰাজ কৰিব সেয়া নিশ্চিত। কাৰণ অগপৰ দখলত থকা 5খনকৈ আসন ইয়াৰে ইতিমধ্যে প্ৰকাশ কৰিছে যে পাটাছাৰ আৰু কমলপুৰ
এই দুখনকৈ আসনত অগপৰ প্ৰাৰ্থিত্ব আছিলে আৰু সেই দুই আসনৰ ইতিমধ্যে নাম উল্লেখ কৰা হৈছে য'ত টিকিৰাত ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থীয়ে পাৰ্টিটো আগবঢ়াব আৰু এয়াই যদি আচলতে স্পষ্ট হয় তেতিয়াহ'লে যে অগপ আৰু ভাৰতীয় জনতা পাৰ্টিৰ যি মিত্ৰতাৰ চৰকাৰখনৰ ক্ষেত্ৰত আগন্তুক নিৰ্বাচনৰ ক্ষেত্ৰত যে প্ৰভাৱ পৰিব সেয়া কিন্তু এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে কাৰণ ইতিমধ্যে কোৱা হৈছে যে অগপই পূৰ্বতকৈ এইবাৰ অধিক আসন বিচাৰিব আৰু অগপৰ স্থিতি হৈছে যে পূৰ্বত যিহেতুকে 24খন আসনকৈ বিচাৰিছিলে আৰু এইবাৰ তেখেতসকলে 40খনলৈ আসনলৈকে বৃদ্ধি কৰিব বা তেখেতসকলে বিচাৰিব বুলি কোৱা হৈছিলে তাত যদি বৰ্তমানৰ আসনৰ সমূহত থকা আসন যদি 5খন কৰ্তন কৰা হয় তেতিয়াহ'লে নিশ্চিতভাৱে অসন্তুষ্টি বিৰাজ কৰিব আৰু সেয়াই হ'ব পাৰে 21ৰ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টি আৰু অসম গণ পৰিষদৰ মিত্ৰতাৰ আন এক ইংগিত হ'ব পাৰে ইতিমধ্যে প্ৰশ্ন আহিছে কুচকাউচ আৰম্ভ হৈছে যে অসম গণ পৰিষদৰ কেইবাগৰাকী বিধায়কো ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টিৰ সৈতে যোগাযোগ স্থাপন কৰিছে অৰ্থাৎ যি সমষ্টিত সেই প্ৰাৰ্থিত্ব লাভ নকৰাৰ ইংগিত লাভ কৰিছে তেনে একাংশ বিধায়কো ভাৰতীয় জনতা পাৰ্টিৰ সৈতে যোগাযোগ স্থাপন কৰা বুলি এক সূত্ৰে প্ৰকাশ কৰিছে যদি এয়াও হয় তেতিয়াহ'লে 21ৰ নিৰ্বাচনৰ ক্ষেত্ৰত আন এক দিশ পৰিলক্ষিত হ'ব য'ত নেকি আচলতে নতুন নিৰ্বাচনৰ ক্ষেত্ৰত যে কোন আচলতে দলে হাঁহি মাৰিবলৈ সক্ষম হ'ব বা আচলতে এই অংকৰ ক্ষেত্ৰত এক প্ৰভাৱ পৰা পৰিলক্ষিত হ'ব বুলি ক'ব পাৰি ৰশ্মিতা নিশ্চয় পালন ধন্যবাদ জনাইছোঁ আৰু অকপা বিজেপিৰ মিত্ৰতা অখুনো আছে যদিও ইতিমধ্যেই আসন বিচৰা বা আসন বুজাবুজিকৈ হয়তো তেওঁলোকৰ মাজত কিছু মতানৈক্য থাকিব পাৰে যিহেতু য'ত বৰ্তমান অসম গণ পৰিষদৰ বহুকেইগৰাকী বিধায়কে ইতিমধ্যে বিজেপিৰ সৈতে যোগদান কৰাৰ সম্ভাৱনা আছে এই কথা ইতিমধ্যে ব্যক্ত কৰা হৈছে আৰু দেখিবলৈ পোৱা গৈছে যে 40খনৰ অধিক আসন এবাৰ অসম গণ পৰিষদে বিচৰাৰ কথা ব্যক্ত কৰিছে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই তাৰপিছতে দেখিবলৈ পোৱা যাব যে 2021 চনত এই আসন বুজাবুজিক লৈ কেনেধৰণৰ সিদ্ধান্তত উপনীত হয় বিজেপি আৰু অগপ কৰোণা আৰু লকডাউনৰ সুবৰ্ণ সুযোগ ললে NHPCয়ে দল সংগঠনৰ ধাৰাবাহিক প্ৰতিবাদৰ মাজতে উদং হ'ল নগাঁৱৰ গুদাম নগাঁৱৰ গুদামৰ পৰা NHPC কৰ্তৃপক্ষ গেৰুৱা কা মুখ পোৱালৈকৈ বৃহৎ আকাৰৰ মেচিন আৰু সামগ্ৰী উদং গুদাম দেখাৰ পিছত ৰহস্যৰ গোন্ধ পাইছে এতিয়া নগাঁৱৰ ৰাইজে অথলে গ'ল দল সংগঠনৰ প্ৰতিবাদ সম্পূৰ্ণ হ'ল NHPCৰ সামগ্ৰী সৰবৰাহৰ কাম খালী হ'ল NHPCৰ গুদাম হয় লকডাউন আৰু কৰোণাৰ পূৰ্ণ সুযোগ লৈ বৰ্তমান NHPCয়ে সম্পূৰ্ণ কৰিছে নগাঁৱৰ হেনচুৱাস্থিত সামগ্ৰীৰ গুদামৰ পৰা টাৰ্বাইন আৰু সা সৰঞ্জাম সৰবৰাহৰ কাম অথলে গ'ল অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ তথা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নদী বান্ধৰ সামগ্ৰী সৰবৰাহ বন্ধ কৰাৰ হুংকাৰ দল সংগঠনৰ প্ৰতিবাদক নেওচি NHPCয়ে সম্পূৰ্ণ কৰিছে নদী বান্ধৰ সামগ্ৰী সৰবৰাহৰ কাম আৰু তাৰ প্ৰমাণ হৈছে নগাঁৱৰ হেনচুৱাস্থিত NHPCৰ এইটো গুদাম এই গুদামটোৰ এই ঠাইতে বহু টাৰ্বাইন আছিলে বহু নদী বান্ধৰ সামগ্ৰী আছিলে কিন্তু বৰ্তমান এই ঠাই সম্পূৰ্ণভাৱে খালী হৈ পৰিছে কাৰণ NHPCয়ে সম্পূৰ্ণ কৰিছে নদী বান্ধৰ সামগ্ৰী সৰবৰাহৰ কাম ইতিমধ্যে NHPCৰ গুদামত নিৰাপত্তাৰ দায়িত্বত নিয়োজিত বহু নিৰাপত্তাৰক্ষীক অব্যাহতি দিয়া হৈছে চাকৰিৰ পৰা লগতে উত্তৰ পূব সীমান্ত ৰেলৱেকো NHPCয়ে ভাৰত লোৱা মাটি ঘূৰাই দিয়াৰ প্ৰস্তুতি আৰম্ভ কৰিছে কাৰণ এতিয়া NHPCক প্ৰয়োজন নাই ৰেলৱেৰ মাটি ইতিমধ্যে সম্পূৰ্ণ হৈছে NHPCৰ উদ্দেশ্য হয়তো অতি শীঘ্ৰেই সম্পূৰ্ণ হৈ উঠিব গেৰুকামুখৰ নামনি সোৱণশিৰিত নিৰ্মিত অৱস্থাত থকা বৃহৎ নদী বান্ধৰ কাম নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট